নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰবীণ চন্দ্ৰ দাস চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনালোঁ। বহুতে এটা ভাল খবৰ আহিলে। আসাম ৰাইফলৰ ফালৰ পৰা বহুকেইটা পদ মুকলি হৈছে। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে কোৱালিফিকেশ্যন কিমান থাকিব লাগিব, এপ্লাই কৰাৰ লাষ্ট ডেট কেতিয়া আৰু টোটেল ভেকেঞ্চি কিমান মুকলি কৰা হৈছে, এই সকলোবিলাকৰ ডিটেইলছ এইটো ভিডিঅ'ত জনাম। ভিডিঅ'টো শেষলৈ চাই থাকিব। টোটেল ভেকেঞ্চি মুকলি কৰা হৈছে 616 ভেকেঞ্চি মুকলি কৰা হৈছে। প্ৰথম পদটোৰ নাম হ'ল ব্ৰিজ এণ্ড ৰোড মেল এণ্ড ফিমেলৰ বাবে। কোৱালিফিকেশ্যন থাকিব লাগিব 10 পাছ আৰু ডিপ্ল'মা কৰা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙৰ। 2 নম্বৰ পদটোৰ নাম হ'ল ক্লাৰ্ক। এডুকেশ্যনেল কোৱালিফিকেশ্যন থাকিব লাগিব 10+2 আৰু ইংলিছত টাইপিং কৰিব জানিব লাগিব। মিনিমাম 35 ৱাৰ্ড পাৰ মিনিট নাইবা হিন্দীত টাইপিং কৰিব জানিব লাগিব মিনিমাম 30 ৱাৰ্ড পাৰ মিনিট। 3 নম্বৰ পদটোৰ নাম হ'ল পাৰ্চনেল এছিষ্টেণ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন থাকিব লাগিব 10+2 আৰু স্কিল টেষ্ট দিব লাগিব। স্কিল টেষ্ট অন কম্পিউটাৰ ডিক্টেশ্যন 10 মিনিটছ 80 ৱাৰ্ড পাৰ মিনিট এণ্ড ট্ৰান্সক্ৰিপশ্যন 50 মিনিট ইন ইংলিছ নাইবা 65 মিনিটছ ইন হিন্দী। 4 নম্বৰ পদটোৰ নাম হ'ল ইলেক্ট্ৰিকেল ফিটাৰ ছিগনেল। এডুকেশ্যনেল কোৱালিফিকেশ্যন থাকিব লাগিব 10 পাছ আৰু ছায়েন্স মেথছ এণ্ড ইংলিছ এইবিলাক ছাবজেক্ট থাকিব লাগিব। নেক্সট পষ্টটোৰ নাম লাইনমেন ফিল্ড। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ আৰু লগতে ইলেক্ট্ৰিচিয়ানৰ ITI চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট পষ্টটোৰ নাম হ'ল ইঞ্জিনিয়াৰিং ইকুইপমেণ্ট মেকানিক। কোৱালিফিকেশ্যন 10 পাছ আৰু লগত থাকিব লাগিব মেকানিকত ITI কৰা হ'ব লাগিব। নেক্সট পষ্টটোৰ নাম হ'ল ইলেক্ট্ৰিচিয়ান মেকানিক ভেহিকেল। কোৱালিফিকেশ্যন থাকিব লাগিব 10 পাছ আৰু মটৰ মেকানিকত ITI কৰা হ'ব লাগিব। নেক্সট ইনষ্ট্ৰুমেণ্ট ৰিপেয়াৰ মেকানিক। কোৱালিফিকেশ্যন 10+2 আৰু ITI চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট পষ্টটোৰ নাম হ'ল ভেহিকেল মেকানিক। মেট্ৰিকুলেশ্যন উইথ মেথামেটিক্স এণ্ড ছায়েন্স এণ্ড ডিপ্ল'মা ITI চাৰ্টিফিকেট। নেক্সট পষ্টটোৰ নাম হ'ল উফল ষ্টাৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ আৰু লগত ITI চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট পষ্টটোৰ নাম হ'ল ফিমেল চাফাই। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ। নেক্সট পষ্টটোৰ নাম হ'ল বাৰ্বাৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ। নেক্সট পষ্টটোৰ নাম হ'ল কুক। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ। নেক্সট পষ্টটোৰ নাম হ'ল ৱাশ্বাৰমেন। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ। নেক্সট পষ্টটোৰ নাম হ'ল নাৰ্ছিং এছিষ্টেণ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ আৰু লগতে ইংলিছ মেথছ ছায়েন্স বায়'লজি এইবিলাক ছাবজেক্ট থাকিব লাগিব। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে অনলাইন যোগে এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ লাষ্ট ডেটটো ৰখা হৈছে 19 মাৰ্চলৈকে এপ্লাই কৰিব পাৰিব। এজ লিমিট বিচৰা হৈছে জেনেৰেল কেণ্ডিডেটবিলাকৰ বাবে 18 to 23 ইয়াৰ্ছলৈকে। কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন দিয়া আছে। SC ST বিলাকৰ বাবে 5 ইয়াৰ্ছলৈকে, OBC বিলাকৰ বাবে 3 ইয়াৰ্ছলৈকে এজ ৰিলেক্সেশ্যন দিয়া আছে। ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।